মুহূর্তটো যথেষ্ট আনন্দিত মুহূর্ত, আনন্দমুখৰ পৰিৱেশ আপোনালোকে দেখিছে ইয়াত। লগতে যথেষ্ট সুখী অনুভৱ কৰিছোঁ, নিজকে ধন্য মানিছোঁ এই কাৰণেই যে মোৰ শুভাকাংক্ষীসকলক, মোৰ শিক্ষক শিক্ষয়িত্ৰীসকলক কেইটামান মুহূৰ্ত মোক লৈ আনন্দ অন্তৰ খুলি হোৱাৰ এটা সুবিধা দিব পাৰিছোঁ, তাৰ কাৰণে যথেষ্ট আনন্দিত হয়। মই পঢ়া শুনা মই দৈনিক যেতিয়া ক্লাছ চলিছিলে 5-6 ঘণ্টা, তাৰপিছত টেষ্ট পৰীক্ষাৰ পিছত 12-13 ঘণ্টা উত্তম কৰিছিলোঁ। আমি মানে হাইস্কুল শিক্ষান্ত পৰীক্ষা দ্বিতীয় স্থান লাভ কৰিছিলোঁ, তেতিয়া সকলোৱে কৈছিল যে এইবাৰ প্ৰথম হ'ব লাগিব, এইবাৰ প্ৰথম হ'ব লাগিব। ককা আইতা খুৰা খুৰীমা মাহী মামা সকলো আৰু মোৰ ছাত্ৰসকলে আজি মই আন্তৰিক ধন্যবাদ জনাইছোঁ। ভৱিষ্যত পৰিকল্পনা মই চিকিৎসক এজন হোৱাৰ, এজন সুচিকিৎসক হোৱাৰ সপোন পুহি ৰাখিছোঁ, তাৰ কাৰণে মই প্ৰস্তুতি চলাই আছোঁ আৰু সেই প্ৰস্তুতি অব্যাহত ৰাখিম।